চন্দ্ৰত সূৰ্য উদয় হয়নে? চন্দ্ৰত এতিয়া দিন নে ৰাতি? আন্ধাৰ হোৱাৰ পাছত কি হয় চন্দ্ৰত? চন্দ্ৰমাৰ বুকুত উপস্থিত হল ভাৰতৰ চন্দ্ৰশান্তিনী। লেণ্ডাৰৰ অৱতৰণৰ পাছতেই আউট হয় ৰভাৰ প্ৰজ্ঞান। চন্দ্ৰযান তিনি উপস্থিত হোৱাৰ পাছত এনে বহু ধৰণৰ প্ৰশ্নৰ উত্তৰ বিচাৰি আপুনিও চাগে পৰিছে বিমুৰত। কিন্তু এই সকলোবোৰৰ উত্তৰ আপোনালোকে পাব আমাৰ প্ৰতিবেদনত। যিহেতু চন্দ্ৰযান তিনি চন্দ্ৰৰ দক্ষিণ মেৰুত 2023 চনৰ 23 আগষ্টত সন্ধিয়া 6:04 অৱতৰণ কৰিছিল আৰু অৱতৰণৰ সময়ত সূৰ্য উদয় হৈছিল চন্দ্ৰপৃষ্ঠত। ইয়াৰোপৰি ইছৰোৱে কৰা পৰিকল্পনাৰ ভিত্তিত চন্দ্ৰৰ যি অংশত চন্দ্ৰযান তিনিৰ লেণ্ডাৰ আৰু ৰভাৰ অৱতৰণ কৰিছিল সেই ঠাইত পৰৱৰ্তী 14-15 দিনলৈ সূৰ্যৰ পোহৰ পৰিয়ে থাকিব। অৰ্থাৎ আগন্তুক 13 দিনলৈ সূৰ্যৰ পোহৰ থাকিব চন্দ্ৰৰ দক্ষিণ মেৰুত। কিয়নো 14-15 দিনৰ মূৰত সূৰ্য উদয় আৰু অস্ত হয় চন্দ্ৰপৃষ্ঠত। যিমান দিন পোহৰ থাকে সিমান দিনেই আন্ধাৰ থাকে চন্দ্ৰপৃষ্ঠত। যিহেতু চন্দ্ৰই নিজৰ কক্ষত ঘূৰি থাকোঁতে পৃথিৱীৰ চাৰিওফালেও ঘূৰি থাকে, যাৰ বাবে এটা অংশ সূৰ্যৰ সন্মুখত আহিলে আনটো পিছলৈ যায়। আৰু সেইবাবে সূৰ্যৰ আকৃতিও 14-15 দিনৰ মূৰে মূৰে সলনি হৈ থকাও দেখা যায় চন্দ্ৰমাৰ ভূমিত। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।